guys, good morning and once again welcome back to another vlog. My name is Hirok and we are watching a history vlog. So guys, we are to talk about kali porokhi ati Bangalore palohi aru aigena hetnakon direct aru kamote join kolu aru eta Bangalore thakim boli habisu ebosor man sao ke banen thaku. So rati ki hol mane rati kali ke man kamor pura ahilo duty pura 12ta man bajile. So rati aigena holu eta musub dhoyena hoi uthilu. Beauty in the terrace, I can allow Botak has a book to air without a boat besimos on the Tanda. Mojiman Grom has had one boatman Tanda has a ticket blanket locally away, so Nazar of normal of the place. Nazar to Saltam Botama is a Dosta, Sidosta Varise, or Botoro Saki, Dunia Tanda, who is the terrace of Asuduniagi. The Botas of the Kailas are going to talk about gas at home, gas at Hikine, Saibata, Tabamuza Jamulajam. Room to restaurant basically do no pray after walking distance right 2 minutes man of course gagle. So to lot as a if you look at so got to do long at a lot of mole sound. So our logger was a lot of machine I write him up long now how did it easily he has to lose our got to know. That's how taking a breakfast quick in the double. So, there room. So, the gas fast float. Gas at Hulu Mozake are a little long fan finish. Little couple of travel in that couple of travel out goes to someone on an hundred. So, any gas happened in here, the Mazuta in tomorrow. I have a lot of people who are in the restaurant. I have a lot of people who are in the restaurant. You guys are thinking, and you have said, I'm just little whenever I still guess it. Damn it, no. Give her a hello, no, Sarah. Give her a hello, sir. Huh? Hello, sir. Here, Bula. Zanik, well, so they play. You so there. Of course, hello, give her a hello, so to Hanai Hamabon again. Motor bua mosa thanda hai actually ate blanket lo bole ke hanu ka ta hoi hoi jame ni situs. So ya pra 2 kilometer ase 2 minute ta ami paisam axomi ta testo assam testo assam ei kutta kya kota hai motor eta kena bajile time to motor eta thanda hai ase 10:55 to thanda hai ase. I was like, I'm going to go to the house. I'm going to go to the house. I'm going to go to the house.
আছে নেপালো কিন্তু আমাৰ এখন অসমী এটা টেম্পৰৰি এটো বিল্ডিংতে আছে আৰু এফালে গৈ নাই ইফালে আছে মেইনখন বনি আছে তো প্ৰথমে চাহ খাই লোকে চাহটো নেপালো এতিয়া ক'ত পাম ভুল কাম এটা কৰিলোঁ চাহ পাই গ'লোঁ ৰখি কিনে চ' এনেকুৱা হয় মানে ইয়াতে লাইক এ চি ভিতৰত সোমাই থকাৰ নিচিনা হয় 21-22 ডিগ্ৰী এনেকুৱা হয় চাহটো খাই লওঁ চাহ মজা বনাইছে বে চাগে মজা বনাইছে চ' চাহ এটা খাই পেলাইছোঁ চাহটো আৰু মানে কি ক'ব চাহটো বহুত মজা লাগে আৰু খাই মানে ইমানে মজা লাগে মানে ক'ব নাই ভাষা নাই আৰু এতিয়া অভেন আছে খুলিছে লাইট চাইট জ্বলাইছে ভিতৰত সোমাম আৰু অসমৰ ভিতৰত আমাক মন হ'ল আৰু এতিয়া এডি চেডি কৰিব লাগিব আৰু চ' এতিয়া বাজিছে 11:30 আৰু 12:30 পৰা অপেন হৈ যাব আৰু মজা আগে ন চ' হৈ গ'ল এইবিলাক চব অলপ চাফ চিকুণ কৰি দিলোঁ চাফা আৰু টপ ফেন চেন চলাই একদম মজা কৰিছোঁ আৰু এতিয়া এইফালে অভিনয় কিছুমান লাগি আছে এইফালে জুবিন দা গান নিয়ে জুবিন দা গান এইফালে চামান আহি গ'ল কি আহি গৈছ ইয়াত চব অনলাইন কৰিব পাৰে ৰবি চবি চব বিলাহী চব অনলাইন কৰিব পাৰে একো চিন্তা নাই যাব নালাগে এইফালে পাট্টাভি আহি গিয়া ধনিয়া চনিয়া চব চামান আহি গিয়া চাউল চাউল চব আহি গ'ল আৰু এইফালে এইফালে ডাল পৰি আছে এইফালে ভাত পৰিব আমাৰ এইফালে মছলা এইফালে গেছ চিলিণ্ডাৰ আৰু আছে ফ্ৰিজ আছে চব আছে এইফালে আলু আছে আৰু দুইটাই ভাবি যাওঁ আৰু ন লাগি যাওঁ আৰু দুইটাই তো কি কৰছি গাইজ এইফালে ডাল অলমষ্ট ৰেডি হৈ গ'ল আৰু অভিনাশ তুমি এতিয়া কি সেই মিক্স ভেজ চব্জি বনাবা নেকি এতিয়া মই মিক্স ভেজ চব্জি বনাই আছোঁ মিক্স ভেজ চব্জি এইফালে কাটা হৈ গ'ল এইফালে কাটা মই সহায় কৰি ল'লোঁ কাটি দিলোঁ আৰু এতিয়া শাক শাক ভাজি বনাবৰ কাৰণে পালেঙা আৰু আলু সেইটো বনিব তাৰপিছত আৰু কি কি বনিব আৰু আপোনালোকক দেখুৱাই যাম আগলৈ চ' চাই থাকিব একদম মজাকৈ বনি আছে এইফালে তেল গৰম হৈ আছে এনেকৈ এইফালে পাতটো কাটি কিনে হৈ গ'ল পাত আৰু আলু এইফালে লৈ কিনে এতিয়া এইটো ধুই দিম আৰু এতিয়া পানী দি দিম এই নিজে নিজে হৈ থকা অভিজ্ঞ হ'ব আপোনালোকে চিকেন বইল হৈ আছে এইফালে পাত শাক বনি আছে পেং আৰু আলু বনি আছে আৰু ধুনীয়াকৈ বনি আছে পালেং আলু চব অলমষ্ট ৰেডি হ'বই আৰু চব ৰেডি হোৱাৰ পিছত এতিয়া অপেন হ'ব আৰু আহিব পাৰিব গেষ্ট খাবলৈ মজাকৈ আলু পিটিকা বনাইছোঁ অলপ ভাতটো খাই ল'ব লাগিব বহুত ভোক লাগিছে এইফালে অলপ ধনিয়া পাত দিছোঁ আৰু জলকীয়া আৰু পিঁয়াজ আৰু মিঠাতেল দিব লাগিব মিঠাতেল অলপ দিম অকণমান নিমখ আদা নহৰু দিয়া নহয় বেছিকৈ এইটো ভাত খাবলৈ বনাইছোঁ অলপ স্পেচিয়েল কৰিম আৰু আদা নহৰু দি বেছি মজা লাগে মানে টেষ্টটো পিটিকিব লাগিব এনেকৈ গৰম হৈ আছে অ' গাইজ আলু পিটিকা একদম ৰেডি খাবলৈ চ' আলু পিটিকা আজি নিৰামিষ খাম মানে ভেজ খাম চ' আলু পিটিকা ডাল কিবাকিবি চব্জিৰ লগতে ভাতটো খাই লওঁ আৰু মটন বনাবলৈ কিবা মচলা ৰচটোতকৈ গৰম মচলা বনাইছে এইবিলাক ডালচেনি ইলাচি এইবিলাক গ্ৰাইণ্ড কৰিব এতিয়া মটন বনাব মানে সি চব ৰেডি হৈ আছে স্পেচিয়েল মটন বনাব স্পেচিয়েল মটন ভাতটো খাই লওঁ আৰু ভোক লাগিছে যিহেতু 12 বাজি পাৰ হৈ গ'ল আৰু ভাতটো খাই ল'ব লাগিব মই প্ৰথমে খাই ল'ম তাৰপিছত অভিনাশে খাব আৰু মই কি কি খাইছোঁ আপোনালোকে দেখোঁ ভেজ থালি খাইছোঁ মিক্স ভেজ আছে আৰু এইটো পাত শাক আছে আলু পিটিকা বুট জলকীয়া নেমু ডাল আৰু পানী আৰু একো নাই চ' ভাতটো খাই কিনে পটাপট কাম কৰিব লাগিব অৰ্ডাৰ চৰ্ডাৰ আহিব ৰেডি হৈ আছে মানে অৰ্ডাৰ আহি আছে মানে সি ৰেডি কৰি আছে মই ভাবাকক খাই ল'ব লাগিব ভাতটো খাই ল'লোঁ পটাপট আৰু এতিয়া আমাৰ চেফ মিষ্টাৰ অভিনাশে বনাই আছে মটন স্মক পক বনাই আছে চৰি অৰ্ডাৰ আহি গ'ল মানে চুইগি বনাই আছে স্মক পক কাৰি ন খালি স্মক পক খালি বনাই আছে গাইজ ফাইনেলি আজি ফাৰ্ষ্ট অৰ্ডাৰ ডেলিভাৰ্ড হেপিলি আৰু এতিয়া বনাই আছে মটন বনাবলৈ মিঠাতেল গৰম হৈ আছে মিঠাতেল বুলি কৈছে মিঠাতেল মিঠাতেল গৰম হৈ আছে খাটি সৰিয়হৰ তেল খাটি সৰিয়হৰ তেল গৰম হৈ আছে চ' তুমি বহা অলপ মই পটকৈ দোকানখনত দাদাই মাতিছে আৰু সেইখন দোকানত চব পোৱা হ'বগৈ ঠিক আছে মই জাষ্ট 10 মিনিটত আহি আছোঁ খাবা খাব গৈ খাবা খাব আহি আছোঁ মানে চ' খোজকাঢ়ি কিনে যাব লাগিব আৰু এখন আউটলেট আছে মানে তাত
বস্তু বিলাক পায় যোনবিলাক প্ৰডাক্ট মই দেখাম আপোনালোকক সো চাই থাকিব দেই বিনা স্কিপ কৰা খোজকাঢ়ি গৈ আছোঁ বেছি দূৰ নহয় 5-10 মিনিটমান লাগে ৰেষ্টুৰেণ্টৰ পৰা সেইখন আউটলেটলৈ যাবলৈ সো গৈ আছোঁ আৰু এতিয়া লেফ্ট ল'ব লাগিব মজা ন সব খোজকাঢ়ি হ'লেও মজা লাগে মানে ভাল লাগে গৰম হ'লেতো খোজকাঢ়িব নাই বতৰটো বাৰু ঠাণ্ডা ঠাণ্ডা গৈ আছে প্ৰায় এতিয়া 3 বাজিছে চাগে 3 বাজি আছে আৰু সব খোজকাঢ়ি কিনে গৈ আছোঁ এতিয়া পামগৈ আৰু 5 মিনিট নহয় 5 মিনিট লাহে লাহে আহি আছোঁ চাই চাই আৰু 10 মিনিটমানে লাগিছে আৰু পামগৈ আৰু আৰু দেখুৱাম আপোনালোকক সেই আপডেটখন আহিব যদি কোনোবা বেংগালোৰত আছে তাত আহিব বজাৰ চজাৰ কৰিব পাৰিব কিবা সান্দহগুড়ি চিৰাগুড়ি লাগিলে আহিব পাৰিব ল'ব পাৰিব আৰু পামগৈ আৰু আৰু 5 মিনিটমান লাগিব সেইটো বিল্ডিঙতে আছে আৰু তাতে আছে চকটো আছে আপডেটটো তাতে দেখুৱাই আছে তাত মানে সব বস্তুবিলাক অসমত কিবা মিক্স কৰা বস্তু আপুনি পাব পাৰে পেৰা গজা সেইবিলাক পাব মন্দিৰবিলাক আছে ধুনীয়া সিপাৰ হ'ব লাগিব চাই বৰ স্পীড চলে আছে সিপাৰ হ'ব লাগিব চাই চিতি দাদাক লগ কৰিলে পানী বটল কেইটামান লৈ যাওঁ আৰু এখন আৰু সেইখন কি আৰু একে চেম মালিক চ' তাত পানী অলপ কম দিব গৈছিলে পানী কেইটামান লৈ যাওঁ আৰু নেটিভ হেল্ল' নেটিভত আহিব যোনে যোনে ভিডিঅ' চাই আছে বেংগালোৰ অসমীয়া প্ৰৱাসী মানুহ আছে যদি আহিব হেল্ল' নেটিভত চ' আহি কিনে নতুনকৈ দোকান খুলিছে মানে হেল্ল' নেটিভ চ' আহি কিনে আপোনালোকে অলপ ছাপৰ্ট কৰিব চ' এতিয়া আকৌ অসমলৈ গৈ আছোঁ পাই গ'লোহি আহি কিনে অসমীয়া আকৌ গৈছিলোঁ চকুত উঠি যাওঁ পাই গ'লোহি পানীকেইটা মানে পানী লৈ আহিলোঁ তাত পানীকেইটামান লৈ আহিলোঁ তাৰপৰাই লৈ আহিলোঁ তাৰপিছত পানী লৈ আহিলোঁ আৰু খোজকাঢ়ি খোজকাঢ়ি ভাল নালাগিলে বতৰটো খুব মজা চ' গাইজ হেল্ল' নেটিভত আহিব আপোনালোকৰ হেল্ল' নেটিভত যিহেতু দেখিলে হেল্ল' নেটিভ চ' তাত আহিব ছাপৰ্ট কৰিব আৰু অসমীটো আহিব অসমী আৰু 15-20 দিনৰ পিছত ইয়াৰ পৰা শ্বিফ্ট কৰি কিনে এখন নতুনকৈ যাব মানে ওচৰতে হয় ত' আহিব আৰু অসমী খাব ধুনীয়াকৈ ছাৰ্ভ কৰিম খুৱাম ভালকৈ আপোনালোকক এনজয় কৰিব চ' ভিডিঅ'টো চাই ভাল পাই নালাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া নতুন নতুন ভিডিঅ' দেখি থাকিব আমি আমি আৰু নতুন নতুন জেগাত যাম কেতিয়া কিন্তু যোৱা নাই সময় মিলা নাই আমাৰ মানে ষ্টাফ কমটি চ' আমি দুটাই লাগি আছোঁ সেইকাৰণে চ' গাইজ ষ্টে টিউন জয় অসম জয় অসম